অবশেষত বগীবিল দলঙক লৈ প্ৰকাশনা জাৰি কৰিছে নিৰ্দেশনা। আজিৰে পৰা বগীবিল দলঙত ৩ মিনিটকৈ অধিক সময় ৰব কোনো বাহন। দলংখনত কেইবাটাও দুৰ্ঘটনাৰ পিছত ডিব্ৰুগড় আৰু ধেমাজি জিলা প্ৰশাসনে জাৰি কৰিছে এই নিৰ্দেশনা। উত্তৰ প্ৰদেশৰ গাজীপুৰত শনিবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনসভাৰ পৰা উভতাৰ পথত আৰক্ষীৰ দললৈ হিলাবৰ্ষণ। এই ঘটনাত এজন আৰক্ষী কনিষ্টবলৰ মৃত্যু হয়। নিখাত পাৰ্টিৰ সমৰ্থকে আৰক্ষীলৈ হিলাবৰ্ষণ কৰাৰ অভিযোগ। নিখাত সমাজৰ লোকসকলে সংৰক্ষণৰ দাবীত কেইবাঠাইতো প্ৰতিবাদৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে। প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীৰ বাবে কেইবাজনো প্ৰতিবাদীক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। কৰিমুদ্দিনপুৰ থানা আৰক্ষীয়ে প্ৰতিবাদীকাৰীৰে আলোচনা কৰিবলৈ যোৱাৰ সময়ত হিলাবৰ্ষণ কৰা একাংশই। এই ঘটনাত কেইবাজনো আৰক্ষী আহত হয় আৰু হস্পিটেলত মৃত্যু ঘটে সুৰেশ বস নামৰ কনিষ্টেবলজনৰ। ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে ৯জনক গ্ৰেপ্তাৰ কৰি সোধপুছ অব্যাহত ৰাখিছে। ইফালে এই ঘটনাৰ পিছত নিহত কনিষ্টেবলজনৰ পৰিয়াললৈ ৪০ লাখ টকাৰ এককালীন সাহায্য ঘোষণা কৰে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। তদুপৰি কনিষ্টেবলজনৰ পত্নীক পেনশ্যন, পিতৃ-মাতৃলৈ ১০ লাখ টকাৰ সাহায্য আৰু পৰিয়ালৰ এজন সদস্যলৈ চৰকাৰী চাকৰি দিয়াৰ কথাও ঘোষণা কৰে যোগী আদিত্যনাথে। গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত ফেৰী সেৱা ব্যাহত। ঘন কুঁৱলীৰ বাবে চলাচল কৰিব পৰা নাই ফেৰী। ফেৰীঘাটত আবদ্ধ বহু যাত্ৰী।